সংগঠিত হৈছে এবাৰ দাউ দাউ কৈ জলি ছাই হল এখন চিকিৎসালয় পুনৰ এবাৰ চিকিৎসালয়ত এবাৰ অগ্নিকাণ্ড হৈছে আমি পুনৰ উল্লেখ কৰিব বিচাৰিছো সমান্তৰালকৈ দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছো আৰু অগ্নিকাণ্ড হোৱাৰ পিছতেই কিন্তু এতিয়া ৰোগীসকলৰ মাজত হাহাকাৰ পৰিস্থিতিয়ে বিৰাজ কৰিছে দৃশ্যাংশ দেখুৱাই চেষ্টা কৰিছো পুনৰ এবাৰ এতিয়া দেখত এই ধৰণৰ পৰিবেশে বিৰাজ কৰিছে বুলি কব লাগিব এতিয়া অগ্নিকাণ্ড হৈছে পুনৰ এবাৰ এখন চিকিৎসালয়ত এতিয়া এইদৰে জ্বলি উঠা দেখিবলৈ পোৱা গৈছে আমি জনাই যোৱাৰ চেষ্টা কৰিছো কিয়নো এতিয়া উত্তৰ প্ৰদেশৰ বাগপত জিলাৰ বাৰাও অঞ্চলত আস্থা চিকিৎসালয়ত এতিয়া অগ্নিকাণ্ড সংঘটিত হৈছে আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো চিকিৎসালয়খনৰ ভিতৰত বাৰজনকৈ ৰোগী আছিল আৰু সেই ৰোগীসকলৰ মাজত যেতিয়া অগ্নিকাণ্ড হৈছিল তেতিয়া সেই ৰোগীসকলৰ মাজত একোটি হাহাকাৰ পৰিৱেশে বিৰাজ কৰিছিল আমি দেখুৱাই চেষ্টা কৰিছো সমান্তৰালকৈ তেওঁলোকক অগ্নি নিৰ্বাপক বাহিনীয়ে সুৰক্ষিতভাৱে উলিয়াই আনিবলৈ সক্ষম হৈছে ইয়াতে উল্লেখ কৰিব লাগিব যে দেশৰ ৰাজধানী চহৰ নতুন দিল্লীৰ বিবেক বিহাৰ এলেকাত থকা এখন হাস্পতালত শনিবাৰে নিশা প্ৰায় 11:30 বজাত বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনাৰ প্ৰতিক্ৰিয়া মাৰ নৌ যাওঁতে এইবাৰ কিন্তু উত্তৰ প্ৰদেশৰ এখন চিকিৎসালয়ত এই ধৰণৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে কিন্তু কি কাৰণত আচলতে সেই হাস্পতালখনত এই ধৰণে ডাউ ডাউকৈ জ্বলি ছাই হ'বলগীয়া হ'ল সেয়া কিন্তু এতিয়াও কিন্তু ৰহস্যৰ আৱৰ্তত যদিও আৰক্ষী উপস্থিত হৈছে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে কিন্তু আৰক্ষীয়ে এই সন্দৰ্ভত সন্দেহ প্ৰকাশ কৰিছে যে শ্বৰ্ট চাৰ্কিট হৈছিল আৰু মটৰ শ্বৰ্ট চাৰ্কিট হোৱাৰ ফলতেই এই ধৰণৰ ঘটনা সংঘটিত হৈছে আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ কিন্তু এই পৰ্যন্ত অগ্নিকাণ্ডৰ কাৰণ প্ৰকৃত কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই বুলি মুখ্য অগ্নি নিৰ্বাপকগৰাকীয়ে উল্লেখ কৰিছে আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ তেওঁ উল্লেখ কৰিছে যে প্ৰাৰম্ভিক অনুসন্ধানত এই অগ্নিকাণ্ডৰ কাৰণ এটা মটৰৰ শ্বৰ্ট চাৰ্কিটৰ বাবে হৈছিল বুলি প্ৰকাশ কৰিলেও বৰ্তমানলৈকে কিন্তু সেয়াই যে সত্য সেয়াও কিন্তু স্পষ্ট হোৱা নাই সেয়েহে ইয়াৰ কাৰণে সম্পৰ্কে তদন্ত চলি আছে বুলি কৈছে আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ আৰু ইপিনে যোৱা শনিবাৰে এটা পৃথক ঘটনাত অগ্নিকাণ্ডৰ ফলতেই দিল্লীৰ বিবেক বিহাৰত থকা নিউবৰ্ণ বেবী কেয়াৰ চিকিৎসালয়ত সাতটিকৈ নৱজাতক মৃত্যু হৈছিল আৰু সেই যি ঘটনা কি কাৰণত আচলতে সেই হাস্পতালত অগ্নিকাণ্ডৰ দৰে ঘটনা সংঘটিত হৈছিল সেই ঘটনা কিন্তু মাৰ নৌ যাওঁতেই আজিৰ দিনটোত পুনৰ এবাৰ উত্তৰ প্ৰদেশৰ এখন চিকিৎসালয়ত এতিয়া এইদৰে ডাউ ডাউকৈ জ্বলি উঠিছে ডাউ ডাউকৈ জ্বলি এতিয়া এখন চিকিৎসালয় বিধ্বংস হৈ যোৱা দেখিবলৈ পোৱা গৈছে আমি জনাবলৈ চেষ্টা কৰিছোঁ যিহেতু এটা উল্লেখ ডাঙৰ খবৰ বুলি ক'ব লাগিব কিয়নো আৰক্ষী উপায়ুক্ত সুৰেন্দ্ৰ চৌধুৰীয়ে এই ক্ষেত্ৰত উল্লেখ কৰিছে যিটো দিল্লীত কালিৰ দিনটোত দিল্লীত একোটি ভয়ংকৰ পৰিস্থিতিয়ে বিৰাজ কৰিছিল সাতটিকৈ নৱজাতক মৃত্যু হৈছিল সমান্তৰালকৈ সেই যি ঘটনা প্ৰকৃত কাৰণ কিন্তু নোলাওঁতেই কিন্তু এতিয়া এই ধৰণৰ ঘটনা সংঘটিত হৈছে এবাৰ ঘটনাৰ স্থান হৈছে উত্তৰ প্ৰদেশ এতিয়া উত্তৰ প্ৰদেশত এখন চিকিৎসালয়ত এতিয়া অগ্নিকাণ্ড হৈছে আৰু সেই চিকিৎসালয়খনৰ ভিতৰত আছিল 12গৰাকীকৈ ৰোগী যেতিয়া অগ্নিকাণ্ড হৈছিল তেতিয়াই কিন্তু ৰোগীসকলৰ মাজত হাহাকাৰ পৰিৱেশে বিৰাজ কৰিছিল আমি দৃশ্যাংশ দেখুৱাৰ যোৱাৰ চেষ্টা কৰিছোঁ সমান্তৰালকৈ সেই ৰোগীসকলক কিন্তু অগ্নি নিৰ্বাপক বাহিনীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে উত্তৰ প্ৰদেশৰ বাগপত জিলাৰ বাৰাউৰ অঞ্চলৰ আস্থা চিকিৎসালয়ত এতিয়া অগ্নিকাণ্ড হৈছে দৈৱক্ৰমেহে ৰক্ষা পৰিছে ৰোগীসকল